আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ যিটো পানী যোগান উপ সমিতিৰ সভাপতি জিতেন হাজৰিকাদেৱৰ লগত আছো। আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম পানীৰ যোগানৰ বিষয়ে কিমানখিনি অগ্ৰগতি হৈ আছে আৰু টিউবৱেল কিমান ব্যৱহাৰ হৈ আছে আৰু দৈনিক পানী অনুমানিক কিমান লিটাৰ আৱশ্যক হ'ব ভোজনালয়ত, তাৰ বিষয়ে চমুকৈ আপুনি বক্তব্য এটা দিয়ক। কৃষ্ণ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি তুংগত উঠিছে। মই পানী যোগান বিভাগৰ উপসমিতি সভাপতি জিতেন হাজৰিকা আমাৰ নামটি, আৰু পানী যোগান বিভাগত আমাৰ সদায় পানীৰ প্ৰয়োজন হৈছে। যিহেতু পানী যোগানটো আমাৰ সকলো ক্ষেত্ৰতে চৰকাৰে আমাক সুবিধাখিনি কৰি দিছে, পানী টিউবৱেলকে আদি কৰি মটৰ আৰু পানী টেংকি এইবোৰ ইতিমধ্যে বহুৱা ব্যৱস্থাখিনি কৰা হৈছে যথাসম্ভৱ, আৰু 18 তাৰিখমানৰ ভিতৰত সম্পূৰ্ণ হ'ব বুলি আশা কৰিছোঁ। আৰু তেওঁলোকক আমি PSC ডিপাৰ্টমেণ্টক আমি আহ্বান জনাইছোঁ যে 18 তাৰিখে সম্পূৰ্ণ ডেলিভাৰী দিবৰ কাৰণে। ইতিমধ্যে 100ৰো অধিক টিউবৱেল, হেণ্ড টিউবৱেল বহুৱা ব্যৱস্থাখিনি সম্পূৰ্ণ হৈছে, আৰু ৰন্ধনশালত 100ৰো অধিক টেপ পানীৰ টেপ দিব, মানে 100ৰো অধিক যিহেতু চৌকা বহিব, প্ৰতিটো চৌকাতে এটা এটা টেপ দিব পানী, যাতে পৰ্যাপ্ত পৰিমাণে কোনো অসুবিধা নোহোৱাকৈ ৰন্ধন কৰিব পাৰি, তাৰ কাৰণে 100টা টেপ ব্যৱস্থা কৰা হৈছে। আৰু 100 টেপত এডাল এডাল পাইপ লগাই পানীখিনি প্ৰতিটো চৌকালৈ নিব পৰাকৈ সেইখিনি ব্যৱস্থা কৰা হৈছে। আৰু হাত ধুবৰ কাৰণে ইতিমধ্যে এই আপোনালোকে দেখিছে টেংকি আনিছে, মটৰ বহুৱাই টেংকি 100ৰো অধিক টেপ দিয়া হ'ব, টেপ ৰাইজে হাত পাত ধুব পাৰিব, এইটো ছাইডতে হাত পাত ধুব পাৰিব, আৰু এই ওপৰত টেংকি বহুৱা হ'ব, টেংকিটো মটৰৰ যোগে পানী উঠাই টেংকিত ফুল কৰি ৰখা হ'ব, আৰু পানীখিনি টেপ খুলি দিলে ৰাইজে পৰ্যাপ্ত পৰিমাণৰ পানী পাব আৰু হাত পাত ধুবৰ কাৰণে সুবিধাখিনি হ'ব। তাৰ উপৰিও আমি যিহেতু মঞ্চত আমাৰ মিটিংবোৰ চলি থাকিব আৰু বিশেষ শিবিৰ আমাৰ প্ৰতিনিধি আমাৰ সভাগৃহ আছে, সভাগৃহটো পৰ্যায়ক্ৰমে এখনৰ পিছত এখন সভা অনুষ্ঠিত হ'ব আৰু বিশিষ্ট ব্যক্তিসকল আহিব, সেইসকল ব্যক্তিৰ কাৰণে আমি ইতিমধ্যে 500 কাৰ্টন, এটা কাৰ্টুনত 24টা বটল থাকিব 0.5 লিটাৰকৈ, 500 কাৰ্টন পানী যোগাৰ কৰিছোঁ, আৰু 500 জাৰ 20 লিটাৰ, এটা জাৰ 20 লিটাৰ পানী থাকিব, 500 জাৰ পানী ইতিমধ্যে আমি সেইখিনি বন্দোবস্ত কৰি অনা ব্যৱস্থা কৰি আছোঁ, আৰু ইয়াৰ ভিতৰত 50টামান জাৰ ইতিমধ্যে আনিলোঁ আৰু 10 কাৰ্টন পানী ইতিমধ্যে আমাৰ অফিচত জমা ৰাখিছোঁ। গতিকে পানী ব্যৱস্থাটো যাতে কোনো কাৰণতে পানীৰ কাৰণে ৰাইজে হাহাকাৰ কৰিব লগা নহয়, অসুবিধা নপয়, অনাময়ে হওক খোৱা ব্যৱস্থাটোৱে হওক, পানীখিনি সম্পূৰ্ণ য'ত যেনেকৈ লাগে বুলি ৰাইজে অনুভৱ কৰিছে বা বিভাগে অনুভৱ কৰিছে, ঠিক তেনেধৰণে আমি পানীৰ ব্যৱস্থাটো কৰি আছোঁ। কোনোবাই যদি কৈছে ইয়াত টিউবৱেল এটা লাগিব, অনাময় যদি বোলে ইয়াত অনাময় এটা লাগিব, তাতো যথাসম্ভৱভাৱে আমি কোনো কাউকো অসুবিধা নোহোৱাকৈ বা গোন্ধ নোলোৱাকৈ বা পানীয়ে আমনি নকৰাকৈ, পেলনীয়া পানীয়ে আমনি নকৰাকৈ আমি সেই ব্যৱস্থাখিনি কৰি আছোঁ। ধন্যবাদ, কম সময়তে বহলভাৱে আপুনি বিস্তাৰভাৱে উল্লেখ কৰি দিলে। আমি আগন্তুক দিনত আপোনাৰ পৰা সম্পূৰ্ণ তথ্য ল'বলৈ চেষ্টা কৰিম। আমি আৰু এজন বাপ আছোঁ, আপোনাৰ পৰিচয়টো দি আপোনাৰ যিটো উপসমিতিৰ সভাপতিয়ে উল্লেখ কৰিলে, বক্তব্যখিনি শুনি আপোনাৰ মনত কেনে ভাৱ এটা উপজিছে? কৃষ্ণ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক যি প্ৰস্তুতি তুংগত চলিছে, ইয়াৰ আমাৰ পানী যোগান আঁচনিৰ ওপৰ সমিতিৰ সভাপতি বাপদেৱে যিটো কথা ক'লে, এই কথাখিনিত আমি নিশ্চয় সন্তোষ প্ৰকাশ কৰিছোঁ, যিহেতু এই সভাস্থলীলৈ অগণন ভক্তৰ প্ৰাণ আহিব, যাতে সেই ভক্ত আয় বাপসকলক পানীয়ে কোনো অসুবিধা নহয়, তাৰ কাৰণে তেখেতসকলে যি প্ৰস্তুতি হাতত লৈছে, এই বক্তব্যখিনি আমি নিশ্চয়কৈ শলাগিবলগীয়া বিষয় বুলি আমি মনোভূত হৈছোঁ। আগন্তুক দিনত সফলভাৱে সমাপ্ত হওক, পানী যোগানৰ ব্যৱস্থাটো সফলভাৱে হওক, তাৰে কামনা কৰিছোঁ। আজিলৈ ধন্যবাদ। কৃষ্ণ।
উত্তম গীতা ভাগত হরে মন উত্তম নন্দনা